নমস্কাৰ জিআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ডাকঘৰত খালী হোৱা ৪৪,২২৮টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে ইতিমধ্যে আজিৰ পৰা অনলাইন আৰম্ভ হৈছে আৰু পদসমূহৰ বাবে নটিফিকেশ্যন জুন মাহতে আহিছিল, আজিৰ পৰা অনলাইন হোৱাৰ কথা আছিল। এতিয়া তোমালোকে যদি ইণ্ডিয়া পোষ্টৰ যিটো ৱেবছাইট তাত গৈ তোমালোকে চোৱা, তেতিয়া দেখিবা এই অনলাইন আৰম্ভ হৈছে। তোমালোকে ইয়াত চোৱা GDS অনলাইন এনগেজমেণ্ট শিডিউল জুলাই 2024, নাম্বাৰ অফ পোষ্ট 44,228, application submission start date 15/7/2024 and end date 5/8/2024 অৰ্থাৎ 5/8/2024 মানে আগষ্টৰ 5 তাৰিখলৈকে লাষ্ট ডেট আছে। যিসকল ছাত্ৰ ছাত্ৰীয়ে এই পোষ্টসমূহৰ বাবে অনলাইন কৰিম বুলি ভাবিছিলা তেতিয়াহ'লে অনলাইন কৰিব পাৰা। সকলো ছাত্ৰ ছাত্ৰীয়ে অনলাইন কৰিব পাৰা, মানে যিসকলে ইতিমধ্যে মেট্ৰিক পাছ কৰিছা সকলোৱে এই পদসমূহৰ বাবে অনলাইন কৰিব পাৰিবা। ইয়াৰ বাবে কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত নহয়, মানে এই 44,000 পদত নিযুক্তি দিব মাত্ৰ HSLCৰ মাৰ্কছ চাই পেলাই। গতিকে মাৰ্কছ যাৰ ভাল সেইসকল ছাত্ৰ ছাত্ৰীয়ে অনলাইন কৰি থ'লেই হ'ল। জাষ্ট ইয়াত মেৰিট লিষ্ট প্ৰকাশ হয় আৰু সেই মেৰিট অনুসৰি ইয়াত ছিলেকশ্যন পায়। মানে কোনো ধৰণৰ ভাইভা অনুষ্ঠিত নহয়, কোনো ধৰণৰ কম্পিউটাৰ বেছড এক্সাম নহয়, মাত্ৰ ছাত্ৰ ছাত্ৰীসকলে এপ্লাই কৰিব লাগে আৰু চাৰ্কুল ৱাইজ কিমান পদ আছে সেইটো তোমালোকে চাবা, তাৰপিছত এপ্লাই কৰিবা আৰু এপ্লাই কৰাৰ পাছত যদি মেৰিট লিষ্টত নাম আহে তেতিয়াহ'লে তোমালোকে চাকৰি লাভ কৰিবা। আৰু এই চাকৰিবিলাক যিহেতু চেণ্ট্ৰেলৰ হয়, যথেষ্ট ভাল হয়, গতিকে ছাত্ৰ ছাত্ৰীসকলে ইচ্ছা কৰিলে এই পদসমূহৰ বাবে অনলাইন কৰিব পাৰিবা। ইণ্ডিয়া পোষ্টৰ এই GDS ৰিক্ৰুইটমেণ্টৰ সবিশেষ তথ্যখিনি তোমালোকে চাই লোৱা। ৰিক্ৰুইটমেণ্ট অৰ্গেনাইজেশ্যন হ'ব ইণ্ডিয়ান পোষ্টেল ডিপাৰ্টমেণ্ট। পোষ্ট নেম হ'ল GDS অৰ্থাৎ গ্ৰামীণ ডাক সেৱক। BPM মানে ব্ৰাঞ্চ পোষ্টমাষ্টাৰ আৰু ABPM হ'ল এছিষ্টেণ্ট ব্ৰাঞ্চ পোষ্টমাষ্টাৰ। ভেকেঞ্চিজ হ'ল 44,228। চেলাৰী এণ্ড পে স্কেল 12,000 to 16,000। জব লোকেশ্যন অল ইণ্ডিয়া আৰু লাষ্ট ডেট এপ্লাই 5 আগষ্ট। মোড অফ এপ্লাই অনলাইন। কেটেগৰী ইণ্ডিয়া পোষ্ট ৰিক্ৰুইটমেণ্ট 2024 আৰু অফিচিয়েল ৱেবছাইটটো চাই লোৱা ইণ্ডিয়া পোষ্ট gds.online.gov.in। তোমালোকে যদি গুগলত গৈ ইণ্ডিয়া পোষ্ট gds.online.gov.in বুলি তোমালোকে চাৰ্চ কৰা তেতিয়া তোমালোকে লিংকটো পাই যাবা, তাতে তোমালোকে এপ্লাই কৰিব পাৰিবা। সৰ্বমুঠ 896টা পোষ্ট অসমত খালী হৈছে। গতিকে তোমালোকে এইখিনি তথ্য সম্পূৰ্ণ চাব পাৰিবা, ক'ত কিমান পদ খালী হৈছে এইখিনি তোমালোকে এনেকৈ চালে পাবা। পে স্কেলটো তোমালোকে চোৱা কেনেকুৱা হ'ব। চিলেক্টেড কেণ্ডিডেটছ ফৰ দ্য ইণ্ডিয়া পোষ্ট GDS ৰিক্ৰুইটমেণ্ট 2024 উইল ৰিচিভ এন এট্ৰেক্টিভ চেলাৰী পেকেজ। ইয়াত চেলাৰীটো পেকেজ হিচাপে দিয়া হয়, ইনক্লুডিং টাইম ৰিলেটেড কণ্টিনিউটি এলাৱেঞ্চেছ এণ্ড ডিয়েৰনেছ এলাৱেঞ্চেছ। এই দুয়োটা ইয়াত গুৰুত্বপূৰ্ণ হয়, TRCA আৰু DA। গতিকে এই দুয়োটা লগ খাই ইয়াৰ চেলাৰী যিটো ছিষ্টেম সেইটো কেনেকুৱা চোৱা। ব্ৰাঞ্চ পোষ্টমাষ্টাৰৰ দৰমহা হ'ব 12,000-ৰ পৰা 29,380-ৰ ভিতৰত আৰু এছিষ্টেণ্ট ব্ৰাঞ্চ পোষ্টমাষ্টাৰৰ দৰমহা 10,000-ৰ পৰা 24,470-ৰ ভিতৰত। ইলিজিবিলিটি ক্ৰাইটেৰিয়াখিনি চোৱা। এজ লিমিট হ'ব লাগিব 18 ইয়েৰ্ছৰ পৰা মেক্সিমাম 40 ইয়েৰ্ছ, মানে 18-ৰ পৰা 40 বছৰৰ ভিতৰত হ'লে তোমালোকে অনলাইন কৰিব পাৰিবা। এজ ৰিলেক্সেশ্যন থাকিব। SC STৰ বাবে 5 বছৰ থাকিব, মানে SC ST যিসকল ছাত্ৰ ছাত্ৰী আছা তোমালোকে 45 বছৰ হ'লেও ইয়াত এপ্লাই কৰিব পাৰিবা। আৰু OBCৰ বাবে 3 বছৰ থাকিব, অৰ্থাৎ OBC ছাত্ৰ ছাত্ৰীসকলে 43 বছৰলৈকে এপ্লাই কৰিব পাৰিবা। আৰু PWD কেণ্ডিডেটৰ বাবে 10 ইয়েৰ্ছ থাকিব আৰু PWD OBC কেণ্ডিডেটৰ বাবে 13 ইয়েৰ্ছ থাকিব আৰু PWD SC ST কেণ্ডিডেটৰ বাবে 15 বছৰ থাকিব, মানে 55 বছৰৰ এজন মানুহেও এই পোষ্টসমূহৰ বাবে এপ্লাই কৰিব পাৰে। গতিকে ছাত্ৰ ছাত্ৰীসকলেই নহয়, বহুত বয়সস্থ মানুহে এই পদসমূহৰ বাবে অনলাইন কৰিব পাৰে। এডুকেশ্যনেল কোৱালিফিকেশ্যন তোমালোকে চোৱা। অনলি 10 পাছ যদি হয় তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা, মানে HSLC পাছ সকলো ছাত্ৰ ছাত্ৰীয়ে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। মেথমেটিক্স এণ্ড ইংলিছ কম্পালচৰি কিন্তু ছাবজেক্ট হিচাপে থাকিব লাগিব। সাধাৰণতে আমাৰ মেথমেটিক্স আৰু ইংলিছ কম্পালচৰি ছাবজেক্ট হিচাপে 10 ক্লাছত থাকেই, গতিকে সকলোৱে পদসমূহৰ বাবে অনলাইন কৰিব পাৰিবা। ইয়াত কি হয়, স্থানীয় ভাষাক বিশেষকৈ গুৰুত্ব দিয়া হয়, মানে কেণ্ডিডেট শ্বুড হেভ ষ্টাডিড দ্য লোকেল লেংগুৱেজ এট লিষ্ট আপ টু 10th ষ্টেণ্ডাৰ্ড, মানে ক্লাছ 10লৈকে নিজৰ ভাষাত পঢ়িব লাগিব। মাতৃভাষাত পঢ়া ছাত্ৰ ছাত্ৰীয়ে আবেদন কৰিব পাৰিব। নেক্সট আহিলে আদাৰ কোৱালিফিকেশ্যন। অন্যান্য কিছু যোগ্যতাৰ কথাও ইয়াত উল্লেখ আছে, সেইকেইটা কি কি তোমালোকে চাই লোৱা। নলেজ অফ কম্পিউটাৰ,
কম্পিউটাৰৰ নলেজ থাকিব লাগিব, নলেজ অফ চাইক্লিং মানে চাইকেল চলাব পৰা হ'ব লাগিব। নেক্সট আহিলে এডিকুৱেট মিনছ অফ লাইভলিহুড। এপ্লিকেশ্যন ফিজটো চোৱা, জেনেৰেল OBCৰ বাবে 100, SC ST PH কেণ্ডিডেটৰ বাবে নাই, ফিমেলৰ বাবেও নাই। পে'মেণ্ট মোড ক্ৰেডিট, ডেবিট কাৰ্ডছ আৰু নেট বেংকিং ফেচিলিটিজ UPI এণ্ড থ্ৰু হেড পোষ্ট অফিচ। ইয়াত চিলেকশ্যন প্ৰচেছটো সকলোতকৈ উজু হয়। মানে চিলেকশ্যন প্ৰচেছ ফৰ দ্য গ্ৰামীণ ডাক সেৱক পজিশ্যন ইনক্লুডছ মেৰিট লিষ্ট। Candidate will be selected based on a merit list generated from their 10th standard marks. Higher marks will carry more weightage in the selection. ইয়াত কোনো ধৰণৰ পৰীক্ষা অনুষ্ঠিত নহয়। মেট্ৰিকত যদি তোমালোকৰ পাৰ্চেণ্টেজটো ভাল হয়, 80 যদি এবভ হয়, তেতিয়াহ'লে তোমালোক নিশ্চিন্ত হৈ থাকিব পাৰা। তাৰ লগত কিন্তু আৰু কিছুমান কথা আছে, জেনেৰেল কেণ্ডিডেট বা OBC ST সেইবিলাকৰ ক্ষেত্ৰত পাৰ্চেণ্টেজটো যথেষ্ট ইফাল সিফাল থাকে। মানে জেনেৰেলৰ অলপ বেছি লাগে, ST SC কেণ্ডিডেটৰ কিন্তু পাৰ্চেণ্টেজ তাতকৈ কমতো আহে। গতিকে সকলোৱে অনলাইন কৰি থ'ব পাৰা। যিহেতু ইয়াত পৰীক্ষা দিব নালাগে, টকা 100 জেনেৰেলবিলাকৰ খৰচ হ'ব, এইবিলাকে পইচাও দিব নালাগে। গতিকে অনলাইন কৰি থ'ব পাৰা, মেৰিট লিষ্টত নাম আহিলে সহজতে তোমালোকে চাকৰিটো পাব পাৰা। নেক্সট আহিলে ডকুমেণ্ট ভেৰিফিকেশ্যন। আৰু যেতিয়া শ্বৰ্ট লিষ্টেড কেণ্ডিডেটখিনি যিখিনি মেৰিট লিষ্টত নাম আহিব, তেওঁলোকৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব। এই দুটাই হ'ল ইয়াত চিলেকশ্যন প্ৰচেছ। তোমালোকে কেনেকৈ অনলাইন কৰিবা? ইতিমধ্যে মই তোমালোকক প্ৰথম পৰ্যায়ত কৈছিলোঁৱে যে তোমালোকে যদি এই পোষ্টসমূহৰ বাবে অনলাইন কৰাৰ কথা ভাবিছা, তেতিয়াহ'লে www.indiapost.gov.in এই বুলি তোমালোকে গুগলত ছাৰ্চ কৰা আৰু তোমালোকে তাত লিংকটো পায়ে যাবা। মানে ইণ্ডিয়া পোষ্ট যিটো পেজ হয়, সেই পেজটোত ইতিমধ্যে ওলাই আছে। আজিৰ পৰা যিহেতু অনলাইন ষ্টাৰ্ট হৈছে, তাত আহিয়ে আছে। মই প্ৰথম পৰ্যায়তে দেখিছোঁ যে ৰঙাকৈ তাত এনেকৈ আহিয়ে আছে যে অনলাইন কৰিব লাগে, GDS অনলাইন। গতিকে তাত তোমালোকে গ'লে অনলাইন কৰাৰ সকলো প্ৰচেছ পাই যাবা। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে অতি সোনকালে এটা চাকৰিৰ কথা ভাবিছা বা যিসকল ছাত্ৰ ছাত্ৰীয়ে অতি সোনকালে নিজকে এষ্টাব্লিছ কৰাৰ কথা ভাবিছা, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই পদসমূহৰ বাবে অনলাইন কৰিব পাৰা আৰু সহজতে কোনো ধৰণৰ পৰীক্ষা নিদিয়াকৈ এই পদসমূহ লাভ কৰিব পাৰা। আজিলৈ ইমানেই, ধন্যবাদ।